নমস্কার আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে বৰ্তমান সময়ত আমাৰ বায়ুমণ্ডলৰ কোৱালিটিটো খুব বেছিকৈ বেয়া হ'বলৈ লৈছে এয়াৰ পলিউশ্যন খুব বেছিকৈ হ'বলৈ লৈছে আৰু লগতে আমাৰ নিজৰ কাৰণ কিছুমানৰ বাবেও আমি আমাৰ হাওঁফাওঁখনত আৰু লাংছখনত বহুত বেছি কষ্ট দিবলৈ লৈছোঁ আৰু সেই তাৰ ফলতে লাংছৰ বিভিন্ন সমস্যাও দেখিবলৈ পোৱা গৈছে লাংছৰ সমস্যাৰ বাবে মানুহ এগৰাকী খুব বেছি ভাগৰুৱা ভাৱ লাগিব পাৰে লাংছৰ সমস্যাৰ বাবে মানুহ এগৰাকী ফিটনেছ লেভেল বহুত ল' হৈ থাকিব পাৰে লাংছৰ সমস্যাৰ বাবে মানুহৰ কাহ হ'ব পাৰে চৰ্দি হ'ব পাৰে বহুত দিনলৈকে কাহ চৰ্দি ভাল নহ'ব পাৰে আৰু এই লাংছৰ সমস্যাৰ বাবে এস্থেমা ব্ৰংকাইটিছ ইত্যাদি সমস্যাৰো সৃষ্টি হ'ব পাৰে সেইবাবে হাওঁফাওঁখন কেনেধৰণে ভালকৈ ৰাখিব পাৰি কেনেকৈ ষ্ট্ৰং কৰিব পাৰি কি আমি ঘৰুৱা প্ৰেক্টিছ কৰিব পাৰোঁ আৰু বিশেষকৈ এই উৎসৱৰ সময়ত দীপাৱলীৰ সময়তো আমি বিভিন্ন আমাৰ বায়ুমণ্ডলৰ যিখিনি বায়ু হয় সেই বায়ুখিনি খুব বেছি প্ৰদূষিত হৈ পৰে আৰু সেই বায়ুমণ্ডলৰ প্ৰদূষণে আমাৰ লাংছত খুব বেছিকৈ অপকাৰ কৰে যিহেতু এই যিবোৰ দীপাৱলীৰ সময়ত আমাৰ বিভিন্ন ধৰণৰ ফটকা ইত্যাদি ফুটোৱা যায় তাত কিছুমান এনেকুৱা পাৰ্টিকলছ থাকে যিবোৰ পাৰ্টিকলছ ডাঙৰ ডাঙৰ পাৰ্টিকল হয় আৰু এই পাৰ্টিকলবোৰ বায়ুমণ্ডলত মিক্স হৈ যায় আৰু তেনেই সহজতে আহি আমাৰ ঘৰৰ ভিতৰ পাহি আৰু তাৰ পৰা আমাৰ বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হয় অৱশ্যে হয় যে দীপাৱলীৰ সময়ত আমি সম্পূৰ্ণকৈ ফটকা নুফুটোৱাকৈ থাকিব নোৱাৰোঁ এনেকুৱা নহয় যে আমি চবেই নোৱাৰোঁ কিছুমান মানুহে এৱেৰনেছৰ বাবে বহুতেই ফটকা নুফুটোৱা হৈছে কিন্তু আমাৰ মাজত এৱেৰনেছ থাকি আমি যদি নুফুটাওঁ তথাপিতো বহু ক্ষেত্ৰতে এনেকুৱা বম ইত্যাদি ফুটোৱা যায় সকলোকে মানা কৰি একেবাৰে সম্পূৰ্ণ শূন্যটো কৰিব নোৱাৰি যাৰ ফলত বায়ুমণ্ডলত এইখিনি আমাকো অপকাৰ কৰিব পাৰে আৰু সেইবাবে প্ৰটেকশ্যন কিছুমান লোৱাটো দৰকাৰী কেয়াৰ কিছুমান লোৱাটো দৰকাৰী আৰু এই দীপাৱলীৰ সময়ৰ পিছতেই আমি আমাৰ লাংছখন ষ্ট্ৰং কৰিবলৈ কিছুমান প্ৰেক্টিছ কৰাটো দৰকাৰী বৰ্তমান সময়ত চাগে আপোনালোকে নিউজতো দেখিছে যে বহু বিভিন্ন ডাঙৰ ডাঙৰ পুৰণা গছো কাটিবলৈ আৰম্ভ কৰিছে বিভিন্ন নতুন কনষ্ট্ৰাকশ্যনৰ বাবে আৰু সেই গছ কটাৰ ফলতে আমাৰ বায়ুমণ্ডলৰ প্ৰদূষণ আৰু বেছিকৈ বাঢ়ি গৈছে তাৰ এগেইনষ্টত মাত মতা হৈছে আৰু তাৰ চলিউশ্যনো ওলাইছে বুলি শুনিছোঁ কিন্তু তথাপিতো আমি কিছুমান কেয়াৰ নিজেও লোৱাটো আৱশ্যকীয় প্ৰথমটো দৰকাৰী কথা যে আমাৰ লাংছখন ক্লিয়াৰ কৰি ৰাখিবৰ বাবে আমাৰ শৰীৰত কিছুমান এণ্টি অক্সিডেণ্টছৰ পৰিমাণ বঢ়াব লাগিব কাৰণ এণ্টি অক্সিডেণ্টছে আমাৰ লাংছখনত হোৱা ইনফ্লামেশ্যন বিভিন্ন বায়ুমণ্ডলত হোৱা প্ৰদূষণ বা বিভিন্ন সমস্যাৰ বাবে লাংছত কিছুমান ইনফ্লামেশ্যন হয় আৰু সেই ইনফ্লামেশ্যনৰ বাবে বহুত দীঘলীয়াভাৱে লাংছখন অপকাৰ কৰে আৰু বহুত দীঘলীয়াভাৱে অপকাৰ কৰিলে সেই ইনফ্লামেশ্যনে আমাৰ সেই লাংছখন টান কৰি তোলে যাক ফাইব্ৰছিছ বুলি কোৱা যায় লাংছখন সহজতে ফুলিব লাগে সহজতে বেলুনৰ দৰে ফুলিব লাগে বেলুনৰ দৰে সোমাব লাগে উশাহ নিশাহ লওঁতে কিন্তু যদি ফাইব্ৰছিছ হৈ যায় সেই যিটো ফুলা আৰু কোচ খোৱা সেইটো ইলাষ্টিচিটিটো কমি যায় যাক ফাইব্ৰছিছ বুলি কোৱা যায় আৰু তাৰ ফলতে আমাৰ বিভিন্ন লাংছৰ সমস্যা লগতে কেঞ্চাৰৰ ৰিস্কো বহুগুণে বাঢ়ি যায় চিগাৰেট ধোঁৱা ইত্যাদিয়েতো অপকাৰ কৰে তাৰ লগতে আমি নজনাকৈ বহু কিছুমান আমাৰ কামেও এই লাংছত অপকাৰ কৰিব পাৰে এতিয়া যাওঁ প্ৰথমটো কাম যিটো হৈছে আমি এণ্টি অক্সিডেণ্টছ কেনেকৈ আমাৰ শৰীৰত বঢ়াব পাৰোঁ এণ্টি অক্সিডেণ্টছ বঢ়াবৰ বাবে কিছুমান খাদ্য আছে যিবোৰ খাদ্যই ভৰপূৰ পৰিমাণে এণ্টি অক্সিডেণ্টছ পোৱা যায় বিশেষকৈ আমাৰ বিভিন্ন ধৰণৰ ফলসমূহত আৰু সেউজীয়া শাকত এই এণ্টি অক্সিডেণ্টছবোৰ ভৰপূৰ পৰিমাণে থাকে এই ছিজনৰ সময়ত সেউজীয়া শাক তেনে সহজতে পোৱা যায় বিভিন্ন ধৰণৰ আমাৰ পালেং লাই দুৰুণ ইত্যাদি শাক আমি পাব পাৰোঁ এই সময়ছোৱাত আৰু এই বতৰত সেই শাকখিনি খাবলৈ চেষ্টা কৰিব লাগে যাতে আমি শৰীৰত এণ্টি অক্সিডেণ্টছ বঢ়াই ৰাখিব পাৰোঁ দ্বিতীয়টো দৰকাৰী কথা যে আমাৰ যিবোৰ পলিউশ্যন সোমায় সেই পলিউশ্যন ইত্যাদিবোৰে প্ৰথমতে আপাৰ ৰেস্পিৰেটৰী ট্ৰেক অৰ্থাৎ উশাহ নিশাহ লোৱা একদম ওপৰৰ অংশটোত ব্লকেজৰ সৃষ্টি কৰে ইনফেকশ্যনৰ সৃষ্টি কৰে আৰু এইবোৰে বাঢ়ি বাঢ়ি গৈ পেলাই ভিতৰৰ লাংছ পায়গৈ সেইবাবে আৰম্ভণিতে আমি কিছুমান প্ৰেক্টিছৰ জৰিয়তে এই আপাৰ ৰেস্পিৰেটৰী ট্ৰেকটো আমি ক্লিয়াৰ কৰিব পাৰোঁ তেনেকুৱা এটা প্ৰেক্টিচ হৈছে আমাৰ ষ্টীম লোৱা যিহেতু এতিয়া ঠাণ্ডাৰ দিনো লাহে লাহে আহিছে সেইবাবে ষ্টীম ল'বলৈ সহজ হ'ব গৰম দিনত ষ্টীম ল'বলৈ কঠিন হৈছিলে পুনৰ এবাৰ এই প্ৰেক্টিচটোলৈ ঘূৰি আহক মাজে সময়ে ষ্টীম যদি আপোনালোকে লৈ থাকে তেনেহ'লে আমাৰ উশাহ নিশাহ লোৱা নলীত যিবোৰ আমাৰ কফ জমা হয় বা খেকাৰ জমা হয় বা যিবোৰ আমাৰ ব্লকেজৰ সৃষ্টি হয় সেইবোৰ গলাই দিবলৈ সহায় কৰে সেই গৰমটোৱে ষ্টীমৰ যিটো গৰম ভাপৰ যিটো গৰম
গৰম ওলায় সেই গৰমতে গলাবলৈ সহায় কৰে আৰু গলি আহিলে সেইখিনি আমাৰ সহজতে মুখেদি আৰু নাকেদি উলিয়াবলৈ আমাৰ সহজ হয় ঠিক তেনেধৰণে আমি চাফা কৰিব পাৰোঁ আন এটা দৰকাৰী কথা যে ষ্টিম লোৱাৰ পিছতে কৰিবলগীয়া এটা প্ৰচেছ যিটোক কয় কণ্ট্ৰল কাফিং অৰ্থাৎ আমি কাহিব লাগিব কিন্তু কণ্ট্ৰলত কাহিব লাগিব আৰু এই যিটো কাহ হয় সেইটো নেচাৰেলি হোৱা কাহটো নহয় কিন্তু আমি নিজে কাহিবলৈ প্ৰেক্টিচ কৰিব লাগিব কথা হ'ল যে কাহটো এটা এনেকুৱা ধৰণৰ একশ্যন আমাৰ শৰীৰে কৰে যাৰ সহায়ত আমাৰ ভিতৰৰ লেতেৰাবোৰ বাহিৰলৈ উলিয়াবলৈ ই সহায় কৰে সেইবাবে তাক আমি নিজেও কৰিব পাৰোঁ কেনেধৰণে মই দেখুৱাই দিছোঁ আপোনালোকে দীঘলকৈ উশাহটো লৈ ডিঙিটো অলপ বজাবলৈ চেষ্টা কৰিব আৰু তাৰপিছতে কাহটো মাৰি দিব এই ষ্টিমটো লোৱাৰ পিছতে এই প্ৰেক্টিচটো কৰিলে আপোনালোকৰ সেই গলাই থোৱা কফখিনি সহজতে ওলাই আহিব মই দেখুৱাই দিছোঁ এবাৰ উশাহটো ল'ব এনেধৰণে ডিঙিটো বজাব আৰু মোৰ এতিয়া অলৰেডি কাহৰ ফিলিং এটা আহিছে লগালগ কাহ মাৰিবলৈ মন যাব আৰু তেতিয়া কাহি দিব কাহোঁতে আপোনালোকে অকণমান আগলৈ বেণ্ড কৰি পেলাই হাত দুটাই পেটটোত অকণমান হেঁচা দি পেলাই কাহিবলৈ চেষ্টা কৰিব ঠিক তেনেধৰণে কাহিলে আপোনালোকৰ তেনে সহজতে আগলৈ অকণমান বেণ্ড হৈ থাকিলে কফিনি বাহিৰলৈ উলিয়াবলৈ সহজ হ'ব আৰু এই প্ৰচেছটো ডেইলি আপোনালোকে এবাৰকৈ কৰিব পাৰে এসপ্তাহৰ কাৰণে কৰিলে আপোনালোকৰ বহুতখিনি কফ চাফা হৈ যাব ভিতৰৰ পৰা ইয়াৰ পিছত যাওঁ তিনি নম্বৰ উপায়টোলৈ যিটো সহায়ত আমি এই ইনফ্লামেশ্যনখিনি কমাবলৈ সক্ষম হ'ম যিহেতু এই যিখিনি ধূলি বায়ুমণ্ডলত থকা ধূলি এতিয়া দিয়ে লেতেৰা আমাৰ ভিতৰত লেতেৰা কৰি দিয়ে আৰু এই লেতেৰাখিনিয়ে ইনফেকশ্যন আনে সেইখিনি চাফা কৰিবলৈ আমাৰ কিছুমান খাদ্যৰ প্ৰয়োজন হয় যেনেকৈ ধৰি লওক আমাৰ জালুক নহৰু আদা তুলসীৰ পাত আৰু মৌ এই গোটেইকেইটাতে এণ্টি ইনফ্লামেটৰী প্ৰপাৰ্টি আছে আৰু এইসমূহৰ চাহ প্ৰস্তুত কৰি খাব পাৰে মৌ গৰম পানীত নিদিব মৌটো শুদাকৈ আপোনালোকে খাব পাৰে আৰু লগতে তুলসী জালুক আদা এইসমূহ দি পেলাই চাহ বাকিব পাৰে নহৰুটো আপোনালোকে থেতেলিয়াই ভাতৰ লগত খাব পাৰে এইখিনি প্ৰেক্টিচ কৰিলে আপোনালোকৰ তেনেই সহজতে ইনফেকশ্যনৰ পৰা বাচি আহিবলৈ সহায় কৰিব ইয়াৰ পিছতে যাওঁ আন এটা দৰকাৰী কথালৈ যিটো কথা হৈছে যে বায়ুমণ্ডলত বিভিন্ন ধৰণৰ বেক্টেৰিয়া ফাংগাছ ভাইৰাছ থাকে আৰু এইসমূহ আমাৰ শৰীৰৰ ভিতৰলৈ যাবলৈ সহায় পায় আমাৰ নিজৰ আনহাইজেনিক হেবিটৰ বাবে আনহাইজেনিক হেবিট মানে আমি কিছুমান এনেকুৱা কাম কৰি থাকোঁ যিবোৰ হয়তো আমি ডিটেইলছত নাভাবিব পাৰোঁ যেনেকৈ ধৰি লওক আপোনালোকে বাহিৰত ওলাই গ'ল ধূলি বালি গাড়ীৰ মাজত ফুৰি মেলি অহাৰ পিছত ঘৰত আহি পেলাই আপোনালোকে সেই কাপোৰযোৰে গৈ পেলাই চোফাত বহি দিলে তাৰপিছতে সেই আপোনালোকৰ কাপোৰত লাগি অহা সেই ধূলিকণা ভাইৰাছ ইত্যাদি আপোনালোকৰ চোফালৈ গ'ল আপোনালোকৰ ঘৰত থকা সৰু ল'ৰা ছোৱালীয়ে গৈ পেলাই তাতে চেলেকি মেলেকি বহিলেগে হাতেৰে চুলে হাতখনে মুখখন মোহাৰিলে এনেধৰণেই এজনৰ পৰা আনজনলৈ ইনফেকশ্যন বাগৰি যায় আৰু সেইবাবে বাহিৰৰ পৰা অহা কাপোৰ কানি ইমিডিয়েট সোমাই লৈ এটা প্ৰেক্টিচ কৰিব চিধা বাথৰুমত গৈ বাথৰুমত খুলি থ'ব আৰু তাৰপিছতে চাফা কাপোৰ পিন্ধি ভৰি হাত ধুইহে ঘৰৰ ভিতৰত সোমাব এই প্ৰেক্টিচটো আগতে আমাৰ পুৰণা দিনত ককা আইতাহঁতে সদায় কৈছিলে বাহিৰৰ পৰা আহিলে সদায় ভৰি হাত ধুবলৈ কয় খেলি আহিলে সদায় ভৰি হাত ধুবলৈ কয় সন্ধিয়া লাগিলে ঘৰত সোমোৱাৰ পিছত ভৰি হাত ধুই পেলাই সেৱা সৎকাৰ কৰিবলৈ কয় এই প্ৰেক্টিচবোৰে আমাৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰাও আমাক বচাই আছিলে আৰু ঠিক একেখিনি প্ৰেক্টিচ আমি বৰ্তমানো কৰিব লাগে সেইবাবে হাইজিন ফেক্টৰটো বহুত দৰকাৰী আৰু আশা কৰোঁ আপোনালোকে এইখিনি ভালদৰে বুজিলে যে কিয় দৰকাৰী আৰু ই কেনেধৰণে আমাক অপকাৰ কৰিব পাৰে আৰু ইজনৰ পৰা আনজনলৈ বেমাৰ বিয়পাব পাৰে আৰু লগতে সেইবাবে ছিজনৰ সময়ত ছিজনেল ফ্লুবোৰ খুব বেছিকৈ স্প্ৰেড হয় আমাৰ এই আনহাইজেনিক কিছুমান কামৰ বাবে আন এটা দৰকাৰী কথা যে আমি ঘৰৰ ভিতৰত চাফা কৰিবলৈ গৈ পেলাই আমি বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ কৰোঁ ফ্ল'ৰ ক্লিনাৰ যেনেকৈ আপোনালোকক বিভিন্ন ধৰণৰ লিকুইড বটলবোৰ কিনিবলৈ পায় যিবোৰ আমি ব্যৱহাৰ কৰোঁ ফ্ল'ৰ ক্লিন কৰিবলৈ বা কেতিয়াবা আমি এনেকুৱা কিছুমান চেণ্ট ব্যৱহাৰ কৰোঁ ৰুমটো চাফা গোন্ধাবলৈ বাথৰুমত ৰুম ফ্ৰেছনাৰ ব্যৱহাৰ কৰোঁ এইসমূহে ধুনীয়া গোন্ধাই আমাৰ মনটো ফ্ৰেছ লগায় কিন্তু এইসমূহতো কিছুমান এনেকুৱা পাৰ্টিকলছ থাকে যিবোৰ কণ্টিনিউৱাছলি সদায় যদি আমি গোন্ধি থাকোঁ তেনেহ'লে অপকাৰ কৰিব পাৰে সেইবাবে যিমান পাৰে মাজে সময়ে ব্যৱহাৰ কৰিব সপ্তাহত এদিনকৈ পকাখন এনেকৈ ডিছইনফেক্টেণ্ট কৰি চাফা কৰিব পাৰিব বা ডেটল ব্যৱহাৰ কৰিব পাৰে বা অকণমান নিমখ ব্যৱহাৰ কৰিব পাৰে যিবোৰৰ পৰা বিপদ অলপ কম থাকে কিন্তু নজনা কিছুমান এনেকুৱা লিকুইড বা হাৰ্বেল লিকুইড বুলিও লিখা থাকে কেতিয়াবা হাৰ্বেল কিন্তু প্ৰকৃততে নহয় লিখাহে থাকে তেনেকুৱা লিকুইডবোৰ চিনি নোপোৱা নজনা লিকুইডবোৰ ভাল গোন্ধাই বাবে আনি পেলাই ব্যৱহাৰ নকৰিব কাৰণ সেইবোৰত কি আছে কেনেকুৱা ধৰণৰ কেমিকেলছ আছে আৰু সেইবোৰ তেনেই সহজতে বায়ুমণ্ডলত মিক্স হৈ পেলাই আমাক অপকাৰ কৰিব পাৰে সেইবাবে এইবোৰৰ পৰা বাচি থাকিবলৈ চেষ্টা কৰিব ইয়াৰ উপৰিও হাওঁফাওঁখন ঠিক কৰি ৰাখিবৰ বাবে আমি আৰু কেইটামান কথাত গুৰুত্ব দিব
লাগে প্ৰথমটো হৈছে এক্সাৰসাইজ আমি সকলোৱে জানো এক্সাৰসাইজ কৰিলে আমাৰ হাৰ্টৰ ফাংচনৰ বাবে ভাল আমাৰ হাৰ্টখন ঠিক কৰি ৰাখো কিন্তু আমি বহুতে হয়তো নাজানিব পাৰোঁ যে হাৰ্টৰ লগতে সমানেই আমি লাংছখনো শক্তিশালী কৰি তুলিব পাৰোঁ কাৰণ আমি যেতিয়া দৌৰোঁ খোজকাঢ়োঁ এৰোবিক ধৰণৰ এক্সাৰসাইজ কৰোঁ আমাৰ অক্সিজেনৰ প্ৰয়োজন হয় আৰু যেতিয়াই আমি অক্সিজেন লওঁ আমাৰ বিভিন্ন কোষবোৰে অক্সিজেন পাবলৈ সক্ষম হয় আৰু যিটো আমাৰ উশাহ নিশাহ লওঁতে যিটো গেছৰ হাফ আউট এক্সচেঞ্জ হয় অক্সিজেন সোমাই কাৰ্বন ডাই অক্সাইড ওলাই যায় সেই এক্সচেঞ্জে আমাৰ লাংছখন শক্তিশালী কৰি তুলিবলৈ সহায় কৰে সেইবাবে মন কৰিবচোন আপোনালোকে ধৰি লওক বহুদিন এক্সাৰচাইজ কৰা নাই দুটা ফ্ল'ৰ বগাই যাবলৈ ষ্টেপত আপোনালোকৰ বহুত কষ্ট হ'ব কাৰণ আপোনালোকৰ লাংছখনে সিমান কেপাচিটিয়ে নিদিয়ে অক্সিজেন লেভেলটো কমি থাকে আমাৰ ফিটনেছ লেভেলটো কমি থাকে যাৰ ফলত আমাৰ দুটা ফ্ল'ৰ বগাই যাওঁতে ফুপনি উঠে কিন্তু একমাহ যদি আপোনালোকে ৰেগুলাৰ খোজকাঢ়ি সেই দুটা ফ্ল'ৰ বগাবলৈ আকৌ চেষ্টা কৰে তেনেহ'লে মন কৰিব যে সেই দুটা ফ্ল'ৰ তেনেই সহজতে আপোনালোকে বগাব পাৰিলে এইটোৱেই প্ৰুফ যে আমাৰ খোজকঢ়া বা এক্সাৰচাইজৰ জৰিয়তে আমি আমাৰ হাওঁফাওঁখনো শক্তিশালী কৰি তুলিব পাৰোঁ এতিয়া শেষত এটা উপায় কওঁ যিটো উপায় জৰিয়তে আপোনালোকে আপোনালোকৰ লাং কেপাচিটিটো চাবলৈ ইম্প্ৰুভ হৈছে নাই চাবলৈ সক্ষম হ'ব সেইটো হৈছে যে আপোনালোকে দীঘলকৈ এটা উশাহ লৈ ল'ব আৰু এটা বেলুন লৈ ল'ব তাৰপিছত এটা উশাহতে বেলুনটো যিমান পাৰে ফুলাই পেলাই বন্ধ কৰি ল'ব বেলুনটো যিমানটো ফুলিলে তাক এটা টেপেৰে মেজাৰ কৰি পেলাই জুখি থৈ দিব চেণ্টিমিটাৰত বেলুনটো যেতিয়া ফুলিব মাজৰ অংশত আপোনালোকে জুখিবলৈ চেষ্টা কৰিব বেলুনটোৰ একদম মাজৰ অংশত আৰু ঠিক একমাহ এক্সাৰচাইজ কৰাৰ পিছত লাংখনৰ কেয়াৰ লোৱাৰ পিছত আকৌ পুনৰ এবাৰ একেধৰণে প্ৰেক্টিচ কৰি চাব আৰু সেই বেলুনটো জুখিবলৈ চেষ্টা কৰিব আপোনালোকে নিজেই প্ৰুফ পাব যে সেই বেলুনটো আপোনালোকে বেছিকৈ ফুলাবলৈ সক্ষম হৈছে ৰেগুলাৰ খোজকঢ়া এক্সাৰচাইজৰ উপৰিও বহুখিনি প্ৰাণায়াম ব্ৰিডিং এক্সাৰচাইজ আছে আৰু এইখিনি ব্ৰিডিং এক্সাৰচাইজ প্ৰাণায়াম প্ৰেক্টিচ সদায় অ'পেন এয়াৰত কৰিব লাগে য'ত বায়ুমণ্ডলখিনি বন্ধ হৈ থকা নাই আৰু ফ্ৰেছ এয়াৰ পায় আৰু বিশেষকৈ ৰাতিপুৱাৰ সময়ত একদম আৰ্লি মৰ্ণিঙত পলিউচনটো কমি থাকে সেই সময়ত অ'পেন এয়াৰত যদি আপোনালোকে ব্ৰিডিং এক্সাৰচাইজ প্ৰেক্টিচ কৰে তেনেহ'লে আপোনালোকে লাংখন বহু ক্ষেত্ৰতে ক্লিয়াৰ কৰিবলৈ সক্ষম হ'ব এইকেইটা প্ৰেক্টিচৰ জৰিয়তে তেনেই সহজভাৱে আপোনালোকে হাওঁফাওঁখন ষ্ট্ৰং কৰি ৰাখিব পাৰিব আৰু ভৱিষ্যতলৈ হোৱা বিপদৰ পৰাও বাচিব পাৰিব এই সময় উপযোগী ভিডিঅ'টো আপোনালোকক শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ যাতে সকলোৱে দেখে আৰু গম পায় কেনেধৰণে আমি আমাৰ হাওঁফাওঁখন কেয়াৰ ল'ব লাগে নতুন এটা ভিডিঅ'ৰ যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ